Oi, bihu ahise, oi, goromotise, oi, bihu ahise, oi, goromotise, oi, kule tale nasai bagai bhagar lagise, oi, gahuri mangko, oi, gahuri mangko, oi, gahuri mangko kar babe janane, gahuri mangko amar babe, gahuri mangko amar babe, gahuri mangko amar babe. বিহু বুলি কলে সকলোৰে মনটো ভাল লাগে নাচনী যদি খোপাত কপফুল নাথাকে নাচনী যদি হাতত গামখাৰু নাথাকে বিহু বিহু নালাগে হয় না নহয় গাইছ তো গাইছ বিহুখন পাতিব লাগে বছৰৰ মূৰত একবাৰ আহে খুব ধুনিয়াকে বিহুখন পাতিব লাগে আৰু ইয়ালকে মঞ্চ প্ৰগ্ৰাম কৰিবৰ কাৰণে মানে প্ৰেক্টিছ কৰি আছে খুব ভাল লাগিছে মানে তাকে মানে সাবলৈ আহিলু তো আপোনালোকে চাই থাকক আৰু এটা কথাই কওঁ যে জীৱনত কাকো খং নুঠিবা জীৱনত কাকো খং নুঠিবা কিন্তু তুমি মোক খং নুঠিবা ছোৱাকালিৰ পৰা মানে মোৰ বহুত দুখ কাৰণ মই 24 বছৰত বিয়া পাতি পালোঁ যে জীৱনত কাকো অহংকাৰ নকৰিবা পিছত গৈ মোৰ ভৰিতে পৰিবা 2023 চনটো আমাৰ খুবেই বেছি ভাল আৰু এইটো বিহুৰ বতৰ আৰু বিহুৰ বতৰত সৰু সজাই ষ্টেডিয়ামত 11,000 নাচনী নাচি পেলাই যে ৱৰ্ল্ড ৰেকৰ্ড কৰিছে খুবেই বেছি ভাল লাগিছে আৰু যিসকলে বিহুৱা ঢুলীয়া এইবিলাক গৈছে তেওঁলোকৰ কাৰণে বেষ্টবিলাক থাকিল এনেকৈ আগুৱাই গৈ থাকা আৰু মানে ক'বলৈ ভাষা নাই তো গাইজ ফাইনেলি আহিলোঁ মই তাৰপৰা যিটো তেওঁলোকে ৰিহাৰ্চেল কৰি আছে তাৰপৰা আহিলোঁ টুকু তুমি গা ধুবা নেকি হা গা ধুবা বাপ ৰে বাপ তুমি বিহু নাচিবানে হা বিহু আহি পালে কাইলৈ 1 তাৰিখ মানে আজি 1 তাৰিখ আজি সন্ধিয়া মানে একেলগে বিহু নাচিম বুলি ভাবিছোঁ নাচিবানে তুমি নাচিবানে আজি বিহু নাচিবানে তোমাক 1,000 টকা দিম তুমি যদি মঞ্চত উঠি নাচা নহয় 1,000 টকা দিম হা কিন্তু মোক পিছদিনাখন কিন্তু 1,100 টকা দিব লাগিব বুজিছা বিহু দিনত বোলে আমিলা খাব পায় সেইকাৰণে আমিলা কাঢ়িলোঁ আমিলা খাবৰ কাৰণে মানে বহুত কষ্ট কৰিলোঁ প্ৰথমতে দেখিলোঁ ওপৰত গছৰ ওপৰত তাৰপিছত মানে গছত উঠি গ'লোঁ ঠানি চানি কাটি দিলোঁ তাৰপিছত এতিয়া কামোৰ খালোঁ কামোৰ খোৱাৰ পিছত মানে এনেকৈ আনিলোঁ এইবিলাক মানে চাফা কৰিব লগা বহুত মানে কষ্ট আমিলা খাবৰ কাৰণে তাকেই কৈ মানে আমিলা খালে মানে কামিলা হয় তো গাইজ ফাইনেলি মই মাহঁতৰ ঘৰত আহিছোঁ আৰু খুৰীহঁতে মানে এনেকৈ কাম কৰি আছে আৰু কিছুমানে আকৌ ভাত খাই আছে আৰু কিছুমানে আকৌ পিঠা বনাই আছে ৱাও মজা বনালে আর মানে লাহেকে খাই দিও আৰু এইবিলাক এনেকে বনায় মানে পিঠা ন তো এতিয়া চাওক আৰু আবু ইপিনে কিবা কিবি বাচন চাচন মাজি আছে আৰু ইপিনে পেহা খুৰি এনেকে মানে কিবা কিবি কাম কৰি আছে মানে এইটো কি বনাইছে চাওঁ ৰ'ব এইটো মানে পিঠা বনাইছে মানে পিঠা বনাব আৰু জাষ্ট কিবা পিঠা বনাই এইটো নাজানো বাকী এইপিনে আড্ডা মাৰি আছে চাওক ছোৱালীবিলাক আৰু এইপিনে চাওক খোল খালি বাপৰে বাপ মানে জুই খালিৰ পৰা মানে উঠিবই পোৱা নাই মানে এনেকুৱা মানে কাম কম মানে এইটো মানে তেল পিঠা বনাই আছে যদি আপোনালোকে খাই কমেণ্ট কৰিব ইনবক্সত মই আপোনালোকক যিমান পাৰে চেষ্টা কৰিম পঠাই দিবলৈ আৰু এইপিনে ফাইনেলি হৈ গ'ল অলপ আগতে যে দেখালোঁ পিঠাটো এই পিঠাটো এই পিঠাটো মানে আৰু এইপিনে চব পেহাই মানে জোৰটো ধৰি আছে মানে মানে খিচাৰি বনাব চাগে আলু চলো তাকে
সকলোকে মই রঙালী বিহুৰ শুভেচ্ছা জনাইছো আজি বহাগৰ 1 তাৰিখ আৰু বন্ধুসকল ভিডিওটো এখনি আছিল আৰু মই বৰ্তমান মাহতৰ ঘৰত আহিছো আৰু মাহতৰ ঘৰত মানে নাম দি আছে তাকে অকণমান আহিছো আৰু তো গাইস ভিডিওটো যদি চাই ভাল পাই তেনে হলে লাইক এটা দিবলৈ নাপাহৰিব লগতে চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ বাই বাই।